এজার ফুলা দেখি বেজার কিয় কর, কিয় মনে মারি থাক মোর দেহি ঐ, আছে নে মোলৈ তোলৈ যিটো মোৰ চিত। ঐ এজার ফুলা দেখি বেজার কিয় কর, কিয় মনে মারি থাক মোর দেহি ঐ, আছে নে মোলৈ তোলৈ যিটো মোৰ চিত। বতৰৰ বাতৰি কওঁ শুন সদৰি, কেলৈ আছো খুটা চিঙৰ মোৰে আদৰি, নেপাওঁ আজৰি নেযাওঁ মই পাহৰি ঐ। ইয়াত আহি আমাৰ খুবেই ভাল লাগে, ইয়াৰ যিটো মানে শৈক্ষিক বাতাৱৰণ, ইয়াৰ যিটো চৌপাশৰ যিটো পৰিৱেশ, প্ৰাকৃতিক যিটো পৰিৱেশ, এতিয়া এজাৰ ফুলি এজাৰ ফুলাৰ লগে লগে সৌন্দৰ্যৰ যিটো মানে এটা হেৰি হৈছে, সৌষ্ঠৱ এটা বৃদ্ধি হৈছে, এইটো সঁচাই প্ৰশংসনীয় আৰু খুবেই ভাল লাগে। আৰু ইয়াত আমাৰ ডায়েটিয়ান গোটেইবিলাক পৰীক্ষাৰ্থীয়ে ফটোবিলাক লৈ থাকে, আলোকচিত্ৰবিলাক লৈ থাকে, বহুত ভাল লাগে, বহুত ভাল লাগে। চাৰিওফালৰ পৰিৱেশটো বহুত ধুনীয়া, চবফালে এজাৰ ফুল ফুলিছে, দেখি বহুত ভাল লাগে। এজাৰ ফুলা দেখি বেজাৰ কিয় কৰ, কিয় মনে মাৰি থাক মোৰ দেহি ঐ, আছেনে মোলৈ তোলৈ যিটো মোৰ চিত। ঐ এজাৰ ফুলা দেখি বেজাৰ কিয় কৰ, কিয় মনে মাৰি থাক মোৰ দেহি ঐ, আছেনে মোলৈ তোলৈ যিটো মোৰ চিত। বতৰৰ বাতৰি কওঁ শুন সদৰি, কেলৈ আছো খুটা চিঙৰ মোৰে আদৰি, নেপাওঁ আজৰি নেযাওঁ মই পাহৰি ঐ। বতৰৰ বাতৰি কওঁ শুন সদৰি, কেলৈ আছো খুটা চিঙৰ মোৰে আদৰি, নেপাওঁ আজৰি নেযাওঁ মই পাহৰি ঐ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।